আদৰণি জনাইছে। আব্দুল হান্নান আজি অসম গণ পৰিষদ দলত চামগুৰি আৰু ৰূপহী বিধানসভা সমষ্টিৰ যথেষ্ট সংখ্যক ৰাইজে নিৰ্বাচিত কৰা পঞ্চায়তৰ প্ৰতিনিধিয়ে অসম গণ পৰিষদ দলত যোগদান কৰিছে। তেখেতসকলৰ যোগদানে দুইটা সমষ্টিতে অসম গণ পৰিষদৰ ভেটি শক্তিশালী কৰিব আৰু লগতে মিত্ৰজোঁটৰ চৰকাৰখনক ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত চলা মিত্ৰজোঁটৰ চৰকাৰখনক আমি ভাবিছোঁ অধিক শক্তিশালী কৰিব আৰু মুখ্যমন্ত্ৰীৰ যি জনমুখী কাৰ্যসূচী সিয়ে ৰাইজক আকৰ্ষিত কৰিছে আৰু অসম গণ পৰিষদ দলৰ প্ৰতিও মিত্ৰ দল হিচাপে তেখেতসকল আকৰ্ষিত হৈছে। গতিকে মই আশা কৰিছোঁ তেখেতসকলৰ যোগদানে আজি নগাঁও জিলাতেই এটা বিশেষ পৰিৱৰ্তন আনিব। অহা কাইলৈও ৰহাত এটা এনেধৰণৰ বৃহৎ যোগদান কাৰ্যসূচী আছে, সেইটো ৰাজহুৱাভাৱে হ'ব আৰু ৰহাতো সেইধৰণে পৰিৱৰ্তন আনিব বুলি ভাবিছোঁ। তেওঁলোক বিশেষকৈ কংগ্ৰেছ দলৰ পৰা নিৰ্বাচিত হৈছিল আঞ্চলিক পঞ্চায়তৰ দুগৰাকী সভাপতি, জিলা পৰিষদৰ সদস্য, আঞ্চলিক পঞ্চায়তৰ সদস্য, জিলা পৰিষদৰ সদস্য, এনেধৰণে দুইটা সমষ্টি। এতিয়া ৰূপহী সমষ্টিত চাৰিজন জিলা পৰিষদৰ তিনিজনে অসম গণ পৰিষদৰ হৈছে। পূৰ্বেও এজন আমাৰ তাত নিৰ্বাচিত হৈছিল। চামগুৰি সমষ্টিতো এজন জিলা পৰিষদে ইতিমধ্যে যোগদান কৰিছে। লাওখোৱা পঞ্চায়তৰ সভাপতি উপসভাপতিকে ধৰি পঞ্চায়তৰ গোটেই আঞ্চলিক পঞ্চায়তৰ বিষয়ববীয়াসকলে যোগদান কৰিছে আৰু জুৰীয়া আঞ্চলিক পঞ্চায়তৰ সন্মানীয় সভাপতিকে ধৰি তাৰো বহুকেইজন বিষয়ববীয়া তথা তাৰ জেড পি চি মেম্বাৰ এইখিনিয়ে আজি যোগদান কৰিছে। আমি ভাবিছোঁ অহা লোকসভা নিৰ্বাচনত ইয়াৰ এটা ইম্পেক্ট পৰিব, পঞ্চায়ত নিৰ্বাচনত পৰিব আৰু আগন্তুক দিনত আমি ভাবিছোঁ আজিৰ যিটো তেখেতসকলৰ যোগদান সি এটা সুদূৰপ্ৰসাৰী প্ৰভাৱ পেলাব।